Hello everyone, কিছুমান মই পিওর আসাম সিল্কৰ জোৰা দেখাই আছো রিস্টক হৈছে ওয়েডিং সিজন এটো দিস ওয়েডিং সিজন আপোনালোকে ব্রাইডস বিলাকে অলপ সিম্পলত বিচাৰে পাটৰ কাপোৰ প্লাস আপোনাৰ ওয়েডিং গেষ্টৰ কাৰণেও কিন্তু এনেকা সিম্পল পাটৰ কাপোৰ লাগে এটো সব আপোনাৰ গুটে বডিত ওয়ার্ক কৰা থাকিব কপাৰ গুণত মাৰুন মিনা আছে আসলৰ ডিজাইনত কপাৰ গুণত মাৰুন মিনা ওয়ার্ক কৰা থাকিব একেটা আছে সাইডৰ পটি কপাৰ গুণত মাৰুন মিনা থাকিব ব্লাউজৰ পিসটো এনেকা সেমি ওয়ার্কত থাকিব এখন সাদৰ আৰু এখন আছে কিন্তু আপোনাৰ মেখেলাখনো যথেষ্ট ধুনিয়াকে ওয়ার্ক কৰা থাকিব পিওর আসাম সিল্কৰ জোৰা হয় শুৱালকুছি লেপটেস্টেড থাকিব এসব মই লেপটেস্টেডটো দেখাই দিও এখন সব শুৱালকুছি লেপটেস্টেড হয় নেক্সট এটা দেখাই আছো আপোনালোকক এটো বিৰাট ধুনিয়া এটা কালার কম্বিনেশন হয় সব পিচ কালাৰত আপোনাৰ ৰেড মিনাত থাকিব পিচ কালাৰত ৰেড মিনাৰ কাৰণে বহুত ধুনিয়া লাগিছে জোৰাটো এখন সব এটো আছে আপোনাৰ পিচত কপাৰ ওয়ার্ক কৰা থাকিব গুটে বডিত ৰেড মিনা দিয়া থাকিব আসলৰ ডিজাইনটো কিন্তু কপাৰত আপোনাৰ ৰেড মিনা দিয়া থাকিব এখন সাদৰ সাইডৰ পটি ব্লাউজৰ পিস দেখাই আছো এটো আছে কিন্তু আপোনাৰ ব্লাউজৰ পিস এটো আপোনাৰ ব্লাউজৰ পিস থাকিব আৰু এইকেটা আছে আপোনাৰ সাইডৰ পটি শুৱালকুছি লেপটেস্টেড আছে জোৰাটো আৰু এইখন আছে কিন্তু আপোনাৰ মেখেলা বহুত ধুনিয়া হয় সিঙ্গল পিস আছে গুটে কেটাৰ এইখন আছে মেখেলা যথেষ্ট ওপৰলৈকে ওয়ার্ক কৰা থাকিব নেক্সট এটা দেখাই আছো পিচ অরেঞ্জ কালাৰত আছে বিৰাট ধুনিয়া পিচ অরেঞ্জ কালাৰত থাকিব পিচ অরেঞ্জত আছে কপাৰ গুণা ওয়ার্ক কৰা থাকিব মাঝে মাঝে গ্ৰীন কালার মিনা দিয়া আছে এইখন আছে আপোনাৰ আসলৰ ডিজাইন কপাৰ গুণাৰ লগত গ্ৰীন মিনা থাকিব এইকেটা আছে আপোনাৰ সাইডৰ পটি কপাৰ গুণাত গ্ৰীন মিনা থাকিব এখন সাদৰ আৰু এখন আছে কিন্তু আপোনাৰ মেখেলাখন আপোনাৰ যথেষ্ট হেভিকে ওয়ার্ক কৰা আছে কালার কম্বিনেশনটো বহুত ধুনিয়া আছে এটো আছে কালার কম্বিনেশন এনেকা পিচ অরেঞ্জত ব্লাউজৰ পিসটো আছে এনেকা সেমি ওয়ার্কত এটোটো আপোনাৰ শুৱালকুছি লেপটেস্টেড থাকিব নেক্সট এটা কালার দেখাই আছো কালারটো বৰ ধুনিয়া হয় অনিয়ন পিংকত হ'ব কালারটো এখন চাব অনিয়ন পিংকত আছে অনিয়ন পিংকত আপোনাৰ গোল্ডেন গুণা ওয়ার্ক কৰা আছে এটো আছে আপোনাৰ আসলৰ ডিজাইন গোল্ডেন গুণাত সিলভার ওয়ার্কত থাকিব একেটা আছে আপোনাৰ সাইডৰ পটি গোল্ডেন গুণাত সিলভার মিনা দিয়া থাকিব ব্লাউজৰ পিসটোত আপোনাৰ সিম্পল ওয়ার্কত আছে এখন সাদৰ আৰু এখন আছে কিন্তু আপোনাৰ মেখেলাখনো চাব আপোনাৰ যথেষ্ট ধুনিয়াকে বহুত ওপৰলৈকে ওয়ার্ক কৰা থাকিব নেক্সট এটা কালার দেখাই আছো আপোনাৰ পিস্তা কালাৰত থাকিব পিস্তা কালাৰত আপোনাৰ কপাৰ গুণাৰ লগত ৰেড মিনা থাকিব বুটা কেটাৰ ওয়ার্কখিনি চাব বহুত মৰম লগা হয় এটো চাব এটো আপোনাৰ আসলৰ ডিজাইনটো থাকিব এনেকা কপাৰ গুণাৰ লগত ৰেড মিনা আছে সৰু সৰু আৰু গুটে বডিত আপোনাৰ ফ্লাৱাৰ মোটিভ থাকিব একেটা সাইডৰ পটি আৰু এখন হ'ব আপোনাৰ ব্লাউজৰ পিস শুৱালকুছি লেপটেস্টেড আছে জোৰাটোত এখন সাদৰ আৰু এখন আছে কিন্তু আপোনাৰ মেখেলা যদি জোৰাটো আপোনালোকৰ ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ফটোকত হোৱাটসঅ্যাপ কৰি দিব মেখেলাখন চাব আপোনাৰ যথেষ্ট ওপৰলৈকে ওয়ার্ক কৰা আছে নেক্সট এটা দেখাই আছো ৰেড কালাৰত আছে কালাৰটো খুব ধুনিয়া ৰেডত আপোনাৰ গোল্ডেন গুণাত ব্লু কালার মিনা দিয়া থাকিব গোল্ডেন গুণাত এনেকা ব্লু কালার মিনা থাকিব আসলৰ ডিজাইনটো গোল্ডেন গুণাত ব্লু মিনা দিয়া আছে বহুত ধুনিয়া হয় একেটা আছে সাইডৰ পটি আৰু এখন আছে আপোনাৰ ব্লাউজৰ পিস এখন সাদৰ আৰু এখন আছে কিন্তু আপোনাৰ মেখেলাখনো আপোনাৰ যথেষ্ট হেভিকে ওয়ার্ক কৰা আছে সব মেখেলাখনো আপোনাৰ এনেকা যথেষ্ট হেভিকে ওয়ার্ক কৰা থাকিব শুৱালকুছি লেপটেস্টেড আছে এটো আছে আপোনাৰ পিংকত চাব ব্লু মিনা ওয়ার্ক কৰা আছে পিংকত আপোনাৰ আছে ব্লু মিনা ওয়ার্ক কৰা বহুত ধুনিয়া হয় এটো জোৰা সিম্পলত আপোনাৰ গোল্ডেন গুণাৰ লগত পিংকত ব্লু মিনা আছে আসলৰ ডিজাইনটো চাব এনেকা গোল্ডেন গুণাৰ লগত ব্লু মিনা থাকিব এইকেটা আছে আপোনাৰ সাইডৰ পটি গোল্ডেন গুণাৰ লগত ব্লু মিনা আৰু এটো হ'ব আপোনাৰ ব্লাউজৰ পিস শুৱালকুছি লেপটেস্টেড থাকিব লেপটেস্টেডটো দেখাই দিও ৰব এয়া চাওক জোৰাটোত আপোনাৰ শুৱালকুছি লেপটেস্টেড আছে আৰু এখন আছে কিন্তু আপোনাৰ মেখেলাখন যদি আপোনালোকৰ একেটা জোৰা পছন্দৰ ভিতৰত কৰিছে আপোনালোকে স্ক্রিনশট লৈ আমাক হোৱাটসঅ্যাপ কৰি দিব হোৱাটসঅ্যাপ নম্বৰ দিয়া আছে 7002346977